আমাৰ কেন্দ্ৰটোৰ নাম দিছপুৰ ফ'ৰ NRC সেৱা কেন্দ্ৰ। আমাৰ ফাইনেল ড্ৰাফত মানে এপ্ৰক্সিমেট 5,500 মানুহৰ নাম অহা নাছিল, আৰু ইতিমধ্যে আমাৰ প্ৰায় 4,500 এপ্ৰক্সিমেট মেম্বাৰে অলৰেডি ক্লেইম কৰিলে, আৰু মোটামুটি 1,000 মানুহে এতিয়ালৈ ক্লেইম অহা নাই। আৰু আমি নিশ্চিতভাৱে আমি অলৰেডি বিভিন্ন মানে আমাৰ থ্ৰু ফিল্ড লেভেল অফিচাৰৰ জৰিয়তে আমি মবিলাইজ কৰিছোঁ, মানুহবিলাকৰ লগত পাৰ্চনেলিও কণ্টেক্ট কৰিছোঁ। গতিকে আমি আশা কৰিছোঁ 31 তাৰিখৰ ভিতৰত উক্ত মানুহখিনিয়ে নিশ্চিতভাৱে মানে তেওঁলোকৰ ক্লেইম ছাবমিট কৰিব। এইটো মোৰ দেউতা, মোৰ মাৰ তিনিজনৰ হোৱা নাই, সেইকাৰণে মই এপ্লাই কৰিবৰ কাৰণে আছোঁ। মোৰ হোৱা নাই যে মই প্ৰপাৰ ডকুমেণ্ট দিয়া নাছিলোঁ, মানে অৰিজিনেলটো দেখা নাই, সেইকাৰণে মোৰ হোৱা নাছিল। মই মানে মোৰ ল'ৰাটোৰ নামটো ভুল হৈছে, বাকী তাৰ নামটো এনে পিছ তালুকদাৰ এনে পিছ আহিছে তাৰমানে, সেই গতিকে মই সেইকাৰণে আহিছোঁ, সুধ কৰিব আহিছোঁ, ডকুমেণ্ট জমা কৰিম এতিয়া।